आरक्षी प्रशासनर निषेधाज्ञा অহাৰত পৰিণত। অসাধু ব্যৱসায়ী বুঢ়া আঙুলি দেখুৱাই স্থানে স্থানে ফটকা ফুলজাৰি বিক্ৰী কৰিলে। শিশু কিশোৰে ফটকা বোমা ফুটাই বিকট শব্দৰে হেৰেমা হেৰেম ধোঁৱা উৰুৱাই প্ৰদূষিত কৰিলে বায়ু। সমান্তৰালকৈ লক্ষীমপুৰৰ এটি দৰিদ্ৰ পৰিয়ালৰ পাঁচ বছৰীয়া সন্তানে সম্পূৰ্ণৰূপে ভস্মীভূত কৰিলে দুটা বাসগৃহ। বগীনদী আৰক্ষী থানা অধীনস্থ বিহতীয়াৰ অমৰ দাসে পত্নীসহ পথাৰত থকা অৱস্থাতেই ফটকা ফুটাই ভস্মীভূত কৰিলে দুটি ঘৰ। দৰিদ্ৰ পৰিয়ালটোৰ সাঁচতীয়া ধনকে ধৰি কাপোৰ কৃষি সঁজুলি ছাই হয় অগ্নিকাণ্ডত। ঘৰটো কালি জ্বলিলে? কালি জ্বলিলে। কেইটা বজাত জ্বলিছে? তিনিটামান বজাত। তিনিটামান বজাত কেনেকৈ জ্বলিলে? এতিয়া আমি পথাৰতে আছিলোঁ, আমিতো ক'ব নোৱাৰোঁ। ল'ৰাটোৱে গৈ কওঁতেহে আমি গম পাইছোঁ। তাৰপৰা আহি চাওঁ মানে ঘৰ জ্বলি চফা। ঘৰটো কি কি ঘৰ আছিলে? খেৰৰ ঘৰ আছিলে। খেৰৰ ঘৰ আছিলে আৰু হোৱা ঘৰ আৰু হোৱা ঘৰ আৰু এই পাকঘৰে আছিলে। পাকঘৰ আছিলে। পইচা পাতি পুৰিলে নেকি? পইচা পাতি অলপ চলপ আছিলে, আছিলেও যদি তেনেকৈ আৰু কি ক'ম আৰু। একদম সম্পূৰ্ণ জ্বলি গ'ল ন? সম্পূৰ্ণ জ্বলি গ'ল। আপোনালোকে কেতিয়া দেখিলে? তেতিয়া আহি চাওঁ মানে জ্বলি গ'ল। লক্ষীমপুৰৰ পৰা মজিন খুনালৰ ৰিপৰ্ট, নিউজ নেক্সট। দ্য ইমপ্লিমেণ্টেশ্যন অফ চায়েন্স এণ্ড টেকনলজি ইজ দ্য ব্লেছিং ফৰ দ্য এণ্টায়াৰ ইউনিভাৰ্চ ইন 21st চেঞ্চুৰী। এট দিছ টাইম ব্ৰহ্মপুত্ৰ কলেজ গুৱাহাটী অফাৰিং BSc নাৰ্ছিং and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.